মানে বিজেপিক ক্ষতি করব নাকি স্মার্ট মিটারক লো এটা কেন মানে জলা কলা খাইছে যে এটু অনুভব করেছে না আপনাদের না সাও নতুন যেতিয়া এটা ব্যবস্থা আহে নতুন ব্যবস্থাটোৰ প্ৰতি আমাৰ যেতিয়া মোবাইল আমাৰ হাতত আগতে মোবাইলটো আছিলে আমি অকল নম্বৰটো টিপি ফোনটো কৰিব জানিছিলোঁ ৰিসিভ কৰিব জানিছিলোঁ মোবাইলত মেছেজ দিয়া মোবাইলত অন্য সামাজিক মাধ্যমত পোষ্ট দিয়া এইবিলাক ভাবিব নোৱাৰা কথা আছিল মোবাইলৰ জৰিয়তে অনলাইন যোগে কনফাৰেন্স কৰা এইবিলাক ভাবিব নোৱাৰা কথা আছিল কিন্তু এতিয়া যুগৰ সলনি হ'ল এতিয়া সকলোৰ হাতে হাতে মোবাইল স্মার্টফোন এন্ড্রয়েড ফোন আইফোন গতিকে সকলো আজি মোটামুটিভাবে এই গোটেই বিষয়টো সিদ্ধহস্ত হ'ল এতিয়া স্মার্ট মিটার লৈ বহুত মানুহে স্মার্ট মিটারলৈ প্রতিক্রিয়া দি আছে আমিও গোটেই কথাখিনি মুখ্যমন্ত্রী মহোদয় নিজে প্রত্যক্ষভাবে তেখেতে এই গোটেই কথাটো চোৱা চিতা কৰি আছে আপোনালোকে সকলোৱে জানে অখিল গগৈ ডাঙৰীয়া যেতিয়া খুব বিৰোধ কৰিছিল অখিল গগৈ ডাঙৰীয়াৰ ঘৰত দুটা মিটাৰ লগাই দিছিল এটা নৰ্মেল মিটাৰ এটা স্মার্ট মিটাৰ তাৰপিছত দেখা গ'ল নৰ্মেল মিটাৰৰ যিমান ৰিডিং স্মার্ট মিটাৰৰটো সিমানে ৰিডিং আহিছে এতিয়া চাওক আগত আছিলে লাইন চৌব্বিছ ঘণ্টাৰ ভিতৰত দহ ঘণ্টা আঠ ঘণ্টা ছয় ঘণ্টা এতিয়া চৌব্বিছ ঘণ্টাৰ ভিতৰত ওঠৰ ঘণ্টা বিশ ঘণ্টা লাইন থাকে মানুহে এটা লাইট দুটা লাইট জ্বলাইছিলে এখন ফেন চলাইছিলে এতিয়া মানুহে দুখন তিনিখন ফেন চলায় আৰু আগত চাৰি ঘণ্টা লাইট যদি ব্যৱহাৰ কৰিছিল কাৰেণ্ট ইউজ কৰিছিল আজি দহ ঘণ্টা ইউজ কৰে গতিকে চাৰি ঘণ্টা আৰু দহ ঘণ্টাৰ মাজত পাৰ্থক্যটো অট'মেটিক নাই আগৰ স্মাৰ্ট মিটাৰ লগোৱাৰ আগৰ কথাই ধৰক স্মাৰ্ট মিটাৰ আগৰ কথাটোৱে ধৰিছোঁ মুঠেও স্মাৰ্ট মিটাৰে মই যিখিনি খবৰ পাই আছোঁ কাৰণ মোৰ ঘৰতো স্মাৰ্ট মিটাৰ লগাইছোঁ মোৰ কোনো তেনেধৰণৰ ক্ষতি হোৱা নাই স্মাৰ্ট মিটাৰত মোৰ যিমান বিল আহিব লাগে কাৰণ ময়ো কেতিয়াবা এ চি ইউজ কৰোঁ আমাৰ ঘৰত নাই নাই এতিয়া চাওক এতিয়া মুখ্যমন্ত্রী ডাঙৰীয়াই গোটেই কথাটো প্ৰত্যক্ষভাৱে চাই আছে এতিয়া আমি আমাৰ আই এ এছ অফিচাৰবিলাক আমাৰ বিধায়কসকলৰ লগত আনকি বিৰোধী বিধায়কসকলকো আমি আহ্বান জনাইছোঁ স্মাৰ্ট মিটাৰ লগাই দুইটাই চাওক আৰু মাৰ্চৰ পৰা মাৰ্চ এপ্ৰিল মে জুন জুলাই আগষ্ট এতিয়াতো এই মাহ ছেপ্টেম্বৰো পাৰবৰ হ'ল অক্টোবৰ পৰিবৰ হ'ল 38-39 ডিগ্ৰী চেলচিয়াছ এতিয়া এই সময়ত মানুহৰ কনজামশ্যনটো যথেষ্ট বেছি এই ছয়মাহ পাঁচ মাহত এই সময়ত মানুহৰ বিল নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰীতকৈ বাঢ়িবই এইটো একদম মানে মানে কনজামশ্যন এটা মেইন বস্তু কনজামশ্যনৰ কাৰণে বাঢ়িবই আৰু কনজামশ্যনৰ কাৰণে আৰু আজিকালিতো মানুহে কুলাৰ লগায় ঘৰত এ চি লগায় এনেকুৱা ব্যৱস্থা আছে কিন্তু কিছুমান অঞ্চলৰ পৰা কালিও তেজপুৰণে ক'ত এটা প্ৰতিবাদী মই এটা নিউজ দেখিছোঁ কোনোবা এটা অঞ্চলত ৰাইজে মানে মিটাৰ লৈ পেলাই উভতি আহি ঘৰলৈ আহিছে কিছুমানে আগতে অকণমান গণ্ডগোলো কৰিছিলে মিটাৰ ৰিডাৰ নগৈছিলে মিটাৰ ৰিডাৰ নগৈছিলে এটা আন্দাজত তেওঁলোকক কনজামশ্যন কৰা বুলি এটা তেওঁলোকৰ পৰা এটা এভাৰেজ মান্থলি এটা পইচা লৈ আহিছিলে এতিয়া মিটাৰ ৰিডাৰ যোৱাৰ ব্যৱস্থাই নাই এতিয়া স্মাৰ্ট মিটাৰত প্ৰিপেইড মিটাৰত তেওঁলোকে আগতে গম পায় আগতে পইচা জমা কৰিব লাগে গতিকে এতিয়া মোক ব্যৱস্থাগত পৰিৱৰ্তন হোৱাৰ লগে লগে মানুহে হয়তো প্ৰথমতে অকণমান এই কথাটো বাঢ়িব কিন্তু মই ভাবোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ৰবাত যদি কিবা ইয়াত ক'ৰবাত ক'ৰবাত এনামুলিছ খেলিমেলি যদি হোৱা বহুত যদি কিবা অনুভৱ কৰিছে নিশ্চয় তেখেতে এটা সিদ্ধান্ত ল'ব এই ক্ষেত্ৰত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ ক'ড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ